নমস্কাৰ বন্ধুসকল, মই অজয় অসমে আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ চেনেললৈ আপোনালোকে চাই থকাৰ বাবে ধন্যবাদ। মই আজি আহি উপস্থিত হৈছোঁহি মোবাইল ছাৰ্ভিচ চেণ্টাৰত আপোনালোকৰ সহায়ৰ বাবে। আপোনালোকৰ যদি ডিছপ্লে বা টাচপ্লেট ভাগি গৈছে আপোনালোক দেখাম, আৰু ডিছপ্লে টাচপ্লে মাত্ৰ 600 টকাত বনাই দিয়ে। ক'ত বনায় আৰু কেনেকৈ বনায় আপোনালোকক সম্পূৰ্ণ দেখা যাম। আপোনাৰ ভিডিঅ' চাই আহি আমি উপস্থিত হৈছোঁ চাৰ্জক চেণ্টাৰত দেখা যাম। এই আমি আহি উপস্থিত হৈছোঁহি এই দাদাজন, এজন আমি গুৱাহাটী কেনেকৈ টাচ প্লেট আৰু ডিছপ্লেট বনাই 600 টকাত আমি দেখাই যাম। দাদাই সম্পূৰ্ণ প্ৰচেছটো কৈ যাব, আমি দেখাই যাম আপোনাক। এতিয়া আমি দেখাই গৈছোঁ, দেখিছে এইবিলাক মোবাইল। এতিয়া ইয়াত কি কি বনোৱা হয় আপোনালোকে বিশেষ অকণমান বিতংভাৱে কৈ দিলে ভাল পাম, কৈ যাওক। ইয়াত আমি এখন ডিছপ্লে টাচটো ভাঙিছে, অকল ডিছপ্লে এখন ভাল আছে, এইখনৰ এতিয়া আমি টাচখন সলনি কৰিম। এইটো মাত্ৰ আপোনাৰ 600 টকা হ'ল। 600 টকা হ'ব ন? যদি আপোনাৰ গোটেই ডিছপ্লেটো ভাঙি যায় তেনেহ'লে আপোনাৰ 1200-1500 টকাৰ ভিতৰত মডেল ৱাইজ দাম। এইটো অকল গ্লাছটো ভাঙিলে আমাৰ 600 টকা হ'ল। এতিয়া আমি এইটো বনাম, চাই থাকক। মই এতিয়া দেখাই যাম এইটো কেনেদৰে বনায়। এতিয়া মই সোমাই গৈছোঁ, এইটো কি কোৱা হৈছে? এইটো গ্লাছটো কাটি মেলি ওলোৱা হৈছে। এইটো গ্লাছটো মানে কি হিট দিয়া হৈছে? এইটো হিট দি এইটো গ্লাছটো মানে ছেপাৰেট কৰা হ'ব, কাটি মেলি ডিছপ্লেটো এক্সট্ৰা কৰা হ'ব। তাৰপৰা ইয়াৰ পিছত দেখাই আছোঁ আপোনাক। বনাইছে আপোনালোকৰ চাৰ্জৰ এইটো এইটো হিট দিয়া হৈছে নহয় জানো? কাটিং কৰা হ'ব এতিয়া। এয়া কাটিং কৰি আছে আপোনাৰ চাইজত। ডিছপ্লেটো কষ্ট নাপায় নহয়? সম্পূৰ্ণ হৈ গৈছে চলে। এইটো গিলাচটো এইটো ভঙাটো লাগিছে ন? এইটো চব এইটো হিট গৰম হৈ আছে। ডিছপ্লে মানে এইটো কি কি বুলি ক'ব? ইমান টাইম নালাগে নহয় জানো? মেক্সিমাম আধা ঘণ্টা লাগে। এখন নবাব জানো? এতিয়া এই টাচখন লগাই আছে চাৰ্জত। মেচিনত বহাই এটা কিমান মিনিটৰ ভিতৰত বহাই দিছে? এতিয়া হৈ গৈছে 15 ছেকেণ্ডমানতে হৈ যায় নহয় জানো? এতিয়া হৈ গৈছে আপোনাৰ ফিটিং হৈ গৈছে। এইটো কিছুমানে এইটো বাবলছ থাকি গৈছে, বাবলছখিনি উলিয়াবৰ কাৰণে আমি বাবল যেনেকুৱা 5 মিনিট নহয় নতুন ডিছপ্লে হৈ যাব। লগা হৈ গ'ল,
আপোনালোকে চাই থাকক। এতিয়া আচলতে এজন কাষ্টমাৰ আহিলে, এতিয়া আপোনালোকৰ এড্ৰেছটো গম নাপাব, আপোনালোকে এড্ৰেছটো কৈ দিব। আমাৰ এড্ৰেছটো হৈ গ'ল সোণাৰী টাউন হাই স্কুলৰ ওচৰত, অনলাইন নাম্বাৰটো দি দিম। আৰু আপোনালোকৰ দোকানখনৰ নাম কি? আমাৰ দোকানখনৰ নাম ৰূপম মোবাইল চাৰ্ভিচিং চেণ্টাৰ। হয়, দফাই থাকক। ঠিকে আছে, এতিয়া এইটো কিমানত হৈছে? এইটো এতিয়া 600 টকাত বনিছে মোবাইলটো, একদম নতুন হৈ গৈছে। এতিয়া আচলতে কি, যদি আপুনি টাচটো লগাবলৈ ডিছপ্লে সৈতে বদলি কৰিব লাগিব নহয় জানো, ডিছপ্লে তেতিয়া 3500-3000 পৰিব। এতিয়া আপোনালোকে পাব 600 টকা, মাত্ৰ 600 টকা নহয় জানো। বহুত ভিৰ লাগিছে, বহুত মানুহ আছে, আপোনাৰ চাই যাওঁ দেখিছে কিজন আছে। আপোনালোকে যদি আহে সোণাৰী ৰোডত, মই এবাৰ দেখাইছোঁ ডিষ্ট্ৰিক্টৰ চাইডত তিনিআলি থানাখন দেখিব, এইখন দেখিব, তাৰ ৰাইট ছাইডত আহিব আপোনালোকে দোকানখন পাব। আৰু তাতে আপোনালোকে চাব, কণ্টেক্ট নাম্বাৰটো দি দিম, কণ্টেক্ট নাম্বাৰটো দি আপোনালোকে গম পাব, আপোনালোকে কণ্টেক্ট কৰিব আপোনালোকৰ মোবাইল।